নমস্কাৰ গণকৰ্গ, নতুন এটা ভিডিঅ'লৈ আহি গ'লোঁ। এইটো ভিডিঅ'ত মই আপোনাক মোৰ যিখিনি পোৱালি মই ব্ৰিডিং কৰি আছোঁ বৰ্তমান লোকেল হাঁহৰ পোৱালি, সেইখিনি আপোনাক মই দেখাইছোঁ। কাৰণ আজিকালি কাষ্টমাৰে তাৰমানে কি জিৰ' চাইজৰ পোৱালি ল'ব অলপ টান পায়, কিছুমানক 10 দিনৰ পোৱালি লাগে, কিছুমানক 15 দিনৰ পোৱালি লাগে। চ' সেইকাৰণে সুবিধা হেৰি কৰি কিনে যেতিয়াই তেতিয়াই তাৰমানে 10-15 দিনৰ পোৱালিটো এভেইলেবল নাথাকে। সেইকাৰণে মই কি কৰিলোঁ, অলপমান পোৱালি যাতে মই ব্ৰিডিঙত থৈ দিওঁ, অন্ততঃ এই কাষ্টমাৰখিনি যাতে মই মানে দিব পাৰোঁ, কাৰোবাক 10 দিন 15 দিন এনেকুৱা পোৱালি লাগে। আৰু এইখিনি চাওক পোৱালি মই ব্ৰিডিং কৰি আছোঁ, আজি এইখিনি বয়স আপোনাৰ 5 দিন হৈছে। এইসব পোৱালি ষ্ট্ৰং পোৱালি চাওক, ষ্ট্ৰং পোৱালিৰ এটাই হেৰি থাকে, পোৱালিবিলাক দৌৰি থাকিব। এই বহি থকা পোৱালিবিলাক তাৰমানে সিমান ঠিক নহয়, ঠিক আছে। আৰু বহি থকা পোৱালিবিলাক মানে নমৰিলেও কি হয়, সিহঁতৰ যিটো গ্ৰ'থ হ'ব লাগে সেই হিচাপত গ্ৰ'থ নহয়। চ' আপোনাৰ সেইখিনি গম পায়। আৰু তাৰে মাজত আপোনাৰ ভিটামিন হওক, কেলছিয়াম হওক, এইখিনি যাতে সৰু অৱস্থাত যদি ভালকৈ পাই যায় তেতিয়াহ'লে ডাঙৰ অৱস্থাত আপোনাৰ সিমান প্ৰব্লেম নাহে, মানে গ্ৰ'থটো ঠিকে আহে। আৰু যিহেতু মাংসৰ কাৰণে কৰিব, গতিকে এই হাঁহটো আপোনাৰ বেষ্ট হয়, আমাৰ লোকেল হাঁহটো। চ' য'তে ত'তে আপোনাৰ চলে, হোৱাইট পেকিং চোৱাইট পেকিং আমাৰ আছে, এইবিলাক এইবিলাক হাঁহো চলে আপোনাৰ, এনেকুৱা নহয় বুলি সেইবিলাক হাঁহ নচলে। সেইবিলাক হাঁহ খুব কমত চলে, যেনেকৈ ধৰক গুৱাহাটী এৰিয়া হওক বা টাউন এৰিয়া এইবিলাকত চলে। আৰু জেনেৰেলি আমাৰ লোকেল হাঁহটোৱে বেছিকৈ চলে। চ' এইখিনি আপোনাৰ লোকেল হাঁহ যদি কাৰোবাক লাগে তেতিয়াহ'লে বুকিং কৰিব পাৰে, কাৰণ 5 দিন সময় হৈ গৈছে সিহঁতৰ। কাৰোবাক 10 দিন 15 দিনত যদি লাগে, ধৰক আৰু 5 দিনমান পিছত সিহঁতৰ প্ৰায় চেল কৰা আমি ষ্টাৰ্ট কৰি দিম। আছে 200-300 মানৰ ভিতৰত আছে, ত' তাৰ কাৰোবাক 50টা লাগে, কাৰোবাক 100 লাগে, চ' আপুনি পাই যাব। গতিকে সেইকাৰণে মই ভিডিঅ'টো কৰি আপোনাক দেখাই দিলোঁ, যদি আপুনি বুকিং কৰিব পাৰে। আপুনি মই স্ক্ৰীণত মই নম্বৰটো অলৰেডি দিছোঁৱে, আৰু তলতো আছে নম্বৰটো, সেইখিনি বুকিং কৰিব পাৰে। এনেকুৱা নহয় বুলি আপুনি ভাগখিনি নিয়াৰ পিছত আপোনাৰ চব সেইখিনি গাই, আপুনি যদি ভৱিষ্যতে ধৰক আপোনাৰ কিবা দিহা পৰামৰ্শ লাগে গোটেইখিনি আপোনাক কৰা যাব, আপোনাৰ মেডিচিনৰে হওক বা আপোনাৰ বেমাৰ আজাৰে হওক গোটেইখিনি আপোনাক কোৱা যাব। আপোনাৰ ধৰি লওক ওচৰে পাজৰে হ'লে নলবাৰী, তেতিয়াহ'লে আমি বিক্ৰী কৰাৰ যদি অসুবিধা হয় তথাপিতো আমি হেল্প কৰা যায় বেপাৰী হেৰিত, বা এনেকুৱা ধৰণৰ নম্বৰ চম্বৰ আপোনাক দিয়া যাব যদি ওচৰৰ হয় আপোনাৰ নলবাৰী ছাইডত। বাকী যদি আপুনি ধৰক দূৰ হয় তেতিয়াহ'লে আপোনাৰ সেইটো অলপ প্ৰব্লেম হৈ যায়, কাৰণ তেতিয়াও আপোনাক ধৰক বিক্ৰী কৰাৰ কাৰণে বজাৰ চজাৰে আপোনাক পোৱা যাব, কেনেকৈ কি কৰিব লাগে সেইখিনি দিয়া বৰ্ষ আপোনাক কৰা যাব। আৰু যদি এইখিনি ভিডিঅ'টো আপুনি ভাল পালে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু চেনেলটো লাইক কৰি দিব, ঠিক আছে। আৰু নতুন নতুন ভিডিঅ'লৈ মই আহি আছোঁ, গতিকে বেমাৰ আজাৰৰ কিছুমান মই ভিডিঅ' বনাই আছোঁ বৰ্তমান, সেইবিলাক মই আপলোড কৰি আছোঁ অতি সোনকালে। ধন্যবাদ।